ডক্টর হিমন্ত বিশ্ব শর্মার নিচিনা এজন নেতা থাকুতে বয়ন শিল্পত বিদেশী বস্ত্রের আমদানি হয়ে থাকে, শুয়ালকুচি থলুয়া শিপিনী সকলক যে ভাতে মরার চেষ্টা, সেই চেষ্টাবিলাক আপনি এবার লক্ষ্য দিয়ক। অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত আমাক সদায় মাহিয়াইৰে চকুৰে চাই আহিছে। তেখেতে আমাৰ কাৰণে একোৱেই কৰা নাই আৰু আগৰ সাংসদবিলাকো একো কৰা নাই। ভোট খুজিবা আহিব এইবাৰ অসমী নাকে কানা। যিজনে কামে কৰা নাই, বৰক্ষেত্ৰীত কোনো কামৰ নমুনাই নাই, তেওঁক নম্বৰটো আমি কি দিব পাৰিম? এতিয়া আমি ৰাজনৈতিকভাৱে একদম সংকটত পৰিছোঁ। বৰপেটা লোকসভা সমষ্টিৰ পৰ্যবেক্ষণৰ দ্বিতীয় খণ্ড, জগদীশ আৰু জবাৰ সৈতে মিছন 24, দেওবাৰে সন্ধিয়া 7:50।